আপুনি ধুনিয়া ধুনিয়া মণ্ডপ দেখিছে। অত্যাধুনিক আলোকসজ্জা, কলকাতাৰ পৰা অনা ঢাকিৰ বাদ্য প্ৰদৰ্শন। আমি দেখুৱাম কোকৰাঝাৰৰ এখন বিশেষ দুৰ্গা পূজা। ঐতিহাসিক কীৰ্তিচিহ্ন কিংবা আধুনিক আৰ্হিৰ বিপৰীতে মাতৃভাষাক লৈ নিৰ্মাণ কৰিছে দুৰ্গা পূজা মণ্ডপ। এয়া কোকৰাঝাৰৰ ৰবীন্দ্ৰ নগৰ দুৰ্গা পূজাৰ দৃশ্য। মাতৃভাষাক জীয়াই ৰখাৰ যেন এক মহৎ প্ৰচেষ্টা। মাতৃভাষাক মূল বিষয় হিচাপে লৈ নিৰ্মাণ কৰা এই পূজাৰ মণ্ডপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। অসমীয়া, বাঙালী আৰু বড়ো ভাষাৰ সুন্দৰ সুন্দৰ সংক্ষিপ্ত অৰ্থবহ বাক্যৰে পূজা মণ্ডপ সজাইছে। আছে অসমীয়া, বাংলা, বড়ো ভাষাৰ বিভিন্ন জনপ্ৰিয় আলোচনীৰ চিত্ৰ। এইবাৰ নিজা মাতৃভাষাৰ ওপৰত অকণমান জোৰ দিয়া হওক, কিয়নো কেইদিনমান আগতে আমাৰ বেংগলী আৰু অসমীয়া ভাষাৰ ওপৰত আপোনাৰ দ্ৰৌপদী ভাষাক স্বীকৃতি দিয়া হৈছে। ভাৰত চৰকাৰক আমি ধন্যবাদ জনাইছোঁ। সেইকাৰণত আমি নিজৰ মাতৃভাষাটো জীয়াই থাকিব লাগে আৰু মাতৃভাষা জীয়াই থাকিলে ইংলিছ ইজ ছেকেণ্ডেৰী লেংগুৱেজ। মাতৃভাষাৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে সজাগতা সৃষ্টিৰ উদ্দেশ্যে নিৰ্মাণ কৰিছে এই ব্যতিক্ৰমী মঞ্চ। কোকৰাঝাৰৰ ৰবীন্দ্ৰ নগৰ দুৰ্গা পূজা কমিটিৰ এই মণ্ডপৰ ধাৰণাক সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। পূজাৰ বতৰত আপুনি ধুনীয়া ধুনীয়া মণ্ডপ দেখিছে। অত্যাধুনিক আলোকসজ্জা, কলকাতাৰ পৰা অনা ঢাকিৰ বাদ্য প্ৰদৰ্শন। আমি দেখুৱাম কোকৰাঝাৰৰ এখন বিশেষ দুৰ্গা পূজা। ঐতিহাসিক কীৰ্তিচিহ্ন কিংবা আধুনিক আৰ্হিৰ বিপৰীতে মাতৃভাষাক লৈ নিৰ্মাণ কৰিছে দুৰ্গা পূজা মণ্ডপ। এয়া কোকৰাঝাৰৰ ৰবীন্দ্ৰ নগৰ দুৰ্গা পূজাৰ দৃশ্য। মাতৃভাষাক জীয়াই ৰখাৰ যেন এক মহৎ প্ৰচেষ্টা। মাতৃভাষাক মূল বিষয় হিচাপে লৈ নিৰ্মাণ কৰা এই পূজাৰ মণ্ডপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। অসমীয়া, বাঙালী আৰু বড়ো ভাষাৰ সুন্দৰ সুন্দৰ সংক্ষিপ্ত অৰ্থবহ বাক্যৰে পূজা মণ্ডপ সজাইছে। আছে অসমীয়া, বাংলা, বড়ো ভাষাৰ বিভিন্ন জনপ্ৰিয় আলোচনীৰ চিত্ৰ। এইবাৰ নিজা মাতৃভাষাৰ ওপৰত অকণমান জোৰ দিয়া হওক, কিয়নো কেইদিনমান আগতে আমাৰ বেংগলী আৰু অসমীয়া ভাষাৰ ওপৰত আপোনাৰ দ্ৰৌপদী ভাষাক স্বীকৃতি দিয়া হৈছে। ভাৰত চৰকাৰক আমি ধন্যবাদ জনাইছোঁ। সেইকাৰণত আমি নিজৰ মাতৃভাষাটো জীয়াই থাকিব লাগে আৰু মাতৃভাষা জীয়াই থাকিলে ইংলিছ ইজ ছেকেণ্ডেৰী লেংগুৱেজ। মাতৃভাষাৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে সজাগতা সৃষ্টিৰ উদ্দেশ্যে নিৰ্মাণ কৰিছে এই ব্যতিক্ৰমী মঞ্চ। কোকৰাঝাৰৰ ৰবীন্দ্ৰ নগৰ দুৰ্গা পূজা কমিটিৰ এই মণ্ডপৰ ধাৰণাক সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।